তো গাইজ মোৰ ফাৰ্ষ্ট ব্লগ আহিব আকৌ মানে ফাৰ্ষ্ট এটা দিছিলোঁ তাৰপিছত মাজতে মোৰ অকণমান ঘৰৰ প্ৰব্লেমৰ কাৰণে মই দিয়া নহ'লে তো মই আকৌ নতুন ব্লগ এটা আহিব আৰু মোৰ নতুন বাইকৰ লগত আহিব এইবাৰ আপোনালোকক মই বাইকৰ চাউণ্ডটো শুনাই আছোঁ অকণমান লাইটৰ পোহৰৰ কাৰণে প্ৰব্লেমটো হৈ আছে বাৰু তথাপিও আপোনাক মই চাউণ্ডটো শুনাই আছোঁ এখন মোৰ KTM মানে মোৰ মাইনা আপোনাক guys, sound to guys.